সামকতা নাই ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধ। তাৰ মাজতে ইউক্ৰেইনৰ ৰাজধানী কিয়েভ ভ্ৰমণ কৰিছে ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধান এণ্টনিঅ' গুটেৰেছে। ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধানগৰাকীৰ এই ভ্ৰমণৰ মাজতে কিয়েভত ঘটিছে এক ভয়ংকৰ ৰকেট আক্ৰমণৰ ঘটনা। এনে ঘটনাত ক্ষুব্ধ হৈ পৰিছে ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধান এণ্টনিঅ' গুটেৰেছে আৰু তাৰ পাছতে তেওঁক ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ বিৰুদ্ধে সমালোচনাত সৰব হৈ পৰা দেখা গৈছে। গুটেৰেছে কয়, নিৰাপত্তা পৰিষদ ইউক্ৰেইনৰ যুদ্ধ প্ৰতিহত বা বন্ধ কৰাত ব্যৰ্থ হৈছে। এইটো আছিল প্ৰবল হতাশা তথা ক্ৰোধৰ কাৰণ। ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধানগৰাকীয়ে লগতে কয়, মোক অতি স্পষ্টকৈ ক'বলৈ দিয়ক, নিৰাপত্তা পৰিষদ এই যুদ্ধত প্ৰতিহত বা বন্ধ কৰাৰ বাবে ইয়াৰ ক্ষমতাৰ সকলোখিনি কৰাত ব্যৰ্থ হৈছে। 15গৰাকী সদস্যযুক্ত ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদ বিশেষভাৱে বিশ্বত শান্তি আৰু নিৰাপত্তা সুনিশ্চিত কৰাৰ দায়িত্বত আছে। যোৱা ফেব্ৰুৱাৰীৰ পৰা ইউক্ৰেইনত আৰম্ভ হোৱা ৰাছিয়াৰ আক্ৰমণৰ পিছৰে পৰা নিজৰ দায়িত্ব পালনত ব্যৰ্থ হোৱা নিৰাপত্তা পৰিষদ ইউক্ৰেইন চৰকাৰকে ধৰি বিশ্বজুৰি সমালোচনাৰ সন্মুখীন হৈছে। বৃহস্পতিবাৰে ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধান এণ্টনিঅ' গুটেৰেছে কিয়েভ ভ্ৰমণ কৰি থকাৰ মাজতে ৰাছিয়াই এক শক্তিশালী বিস্ফোৰণ ঘটায়। অৱশ্যে এই আক্ৰমণৰ ঘটনাত ভ্ৰমণৰত সচিব প্ৰধান তথা দলটোৰ কোনো ক্ষতি হোৱা নাই। নিউজ ডেস্ক ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।